নগাঁও জিলাৰ কচুয়া তিনিআলিত ভয়ংকৰ ৰূপ লৈছে কৰোনা মহামাৰীয়ে। অঞ্চলটোৰ গেৰচাই পাম গাঁৱৰ তিনিটা চুবুৰী ক্ৰমে নাথবস্তি, কালিবাৰী আৰু শ্মহানপতিত পুনৰ 11 জনৰ দেহত কৰোনাৰ অৱস্থিতি ধৰা পৰিছে। দুজন লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল। গণসংক্ৰমণ হোৱাত গাঁও দুখনত দুদিনত সৰ্বমুঠ 23 জনৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি। মুঠতে এইবাৰ যিটো কৰোণা, এইটো যেতিয়াৰ পৰা আমি এলাৰ্ট হলোঁ, গম পালোঁ কৰোণা হি নামিলে, যেতিয়াৰ পৰা টেষ্ট আমাৰ প্ৰচেচিংটো আগৰ পৰাই চলি আছে। কিন্তু এই গেজাপাম যিটো গাঁওখনত মোটামুটি 15-16 জনৰ ভিতৰত 12 জন এতিয়ালৈকে অলৰেডি যোৱাকালিৰ আগতলৈকে 12 জন আছিলে, আমি ইনফৰ্ম কৰিলোঁ বিষয়ত। ইয়াত আক্ৰান্ত লোকসকলৰ মাজত 2টি শিশু আৰু 11গৰাকী মহিলাও আছে। গাঁওখনক কোৱাৰেণ্টাইন জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। সপদস্থ স্বাস্থ্যকৰ্মীসকল উপস্থিত হৈ গাঁওখনৰ লোকসকলক স্বাস্থ্য পৰীক্ষা কৰে। সোমবাৰে কেইবাখনো বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰা হৈছিল গাঁওখনত। হয়, এতিয়ালৈকে আমি যিখিনি আমাৰ মেডিকেল টীমে তত্ত্বাৱধানত আমাৰ মানে টেকনিচিয়ানসকল আছে, তেওঁলোকৰ লগত আমাৰ পুষ্প মডেল হস্পিটেলৰ আলী নৱাজ, তাৰপিছত নিৰ্মল গোপ, মামুদ হুছেইন, তেওঁলোক হাছান আলী, পদ্ম ডেকা, তেওঁলোকৰ সংযোগ হৈ আমাৰ গেজাৰবাম অঞ্চলত যিটো সংক্ৰমণ দেখা গৈ আছে, আজি আগতে 12টা ওলাইছে, যোৱাকালিলৈকে 12টা পজিটিভ কেছ, এক্টিভ কেছ আছে। আজি তাৰপিছত কেম্প দিয়াৰ পিছত এতিয়ালৈকে 180+ হৈছে টোটেল টেষ্ট। ইয়াৰ ভিতৰত আকৌ 7টা টোটেল পজিটিভ কেছ ওলাইছে, আৰু ওলোৱাৰ সুবিধা মানে চান্স আছে। গতিকে প্ৰশাসনক অনুৰোধ জনাম যাতে এইখিনি মানে ব্যৱস্থা লয় আৰু। তাতে কচু অঞ্চলত টোটেল কিমানজন ওলাইছে? কচু অঞ্চলত টোটেল বিশেষ বিশেষকৈ মানে গেজাৰবাম অঞ্চলটোতে বেছি, আৰু বাকী বিভিন্ন অঞ্চলত মিলাই 3-4টামান আছে কেছ। আজি কেইটা ওলাইছে? আজি টোটেল 11টা ওলাইছে। ইয়াত মই জনা কালি 2টা 4টা বিয়া অনুষ্ঠান গৈছে, কিন্তু এইটো বহুত এটা ভয়াবহ হ'ব পাৰে, সুবিধা মানে সুবিধা এটা আছে, কাৰণ যিহেতু বিভিন্ন অঞ্চলৰ পৰা মানুহ আহিছে আৰু এই গাঁৱৰ মানুহে বিভিন্ন ঘৰত গৈছে, গতিকে ইয়াৰ পৰাও ভয়ানক কিবা এটা হ'ব বুলি আমাৰ মানে মনত তেনেকুৱা লাগি আছে। মুঠতে বিবাহ মই এটি মেছেজ দিম যে যিসকল ৰাইজ যোৱাকালি ৰাতি বিভিন্ন বিবাহত গৈছিলে আৰু আমাৰ পজিটিভ এতিয়া আজি যিখিনি পজিটিভ কেছ ওলাইছে, এইখিনি সংক্ৰমণত যিখিনি ব্যক্তি আছিলে, মই অনুৰোধ জনাম তেওঁলোকে যাতে আহি আমাৰ আজি কেম্পতে হওক বা বাহিৰতে হওক, যাতে কৰোনা টেষ্টটো নিশ্চিতভাৱে কৰাই লয়। ইয়াৰ পিছত কালি যিটো দেখিলোঁ, কালো ফটককৈ 4টা বিয়া হৈ গ'ল। যিখিনি হোম কণ্টেইনমেণ্টত যি দিয়া আছে মানুহখিনিক, কিন্তু যিটো দিনক দিনে যিটো পৰ্যায়লৈ গৈ আছে, মই প্ৰশাসনলৈ এটা অনুৰোধ এইটোৱে জনাম, গোটেই গাঁওখনৰ ওপৰত এটি সূক্ষ্ম বিচাৰ কৰিব লাগে, নহ'লে পৰিস্থিতি এই গাঁওখনৰ পৰা আৰু ভয়াৱহ হ'ব পাৰে। চলি আছে কেম্প, বিহাৰ হেৰিত উদ্যোগত যিটো আজি কেম্প চলি আছে, কালিবাৰী হেৰিত খেলপথাৰত মন্দিৰৰ ওচৰত, আজিৰ দিনতে 11 জন পজিটিভ ওলাই, যিকেইজনৰ পজিটিভ এই গাঁওখনৰ পৰা আজিৰ তাৰিখত ওলাই গ'ল আকৌ নতুনকৈ হোম কোৱাৰেণ্টাইনত ৰখা হ'ব। পিছৰ পৰ্যায়ত গাঁওখনৰ ৰক্ষাৰ কাৰণে আৰু যিটো কৰোণাৰ ভয়াৱহতাৰ পৰা অন্য অঞ্চলক ৰক্ষা কৰিবৰ কাৰণে ওপৰৰ বিষয়াসকলে বিবেচনা কৰিব, মোটামুটি 15টা এতিয়ালৈকে আমাক কচুয়া মডেল হস্পিটেল আন্দোলনত 15-16 জনৰ ভিতৰত 12 জন এই গাঁওখনৰ ভিতৰৰ পৰা ওলাই, আজিৰ তাৰিখত 11 জন ওলাই গ'ল।
सम्भावना आছে গেজা বম্বত এতিয়ালৈকে 23টা পজিটিভ কেস এই গাঁওখনৰ ভিতৰত কিন্তু এই গাঁওখনৰ বাহিৰে মোৰ আৰু উলাব পাৰে 3টা কেস আছে কেখন সুপৰিত দেখা হৈছে গেজা পামৰ 2-3টা সুপৰিতি সুপৰি বুলি তো গেজা কোৱা এটা হৰু গাঁও 2-3টা মান সুপৰি আছে গোটেই গাঁওখনতে মানে ইফালৰ পৰা সিফালৰ মানে গোটেই গাঁওখনক কামৰি লৈছে এইখিনিৰ পৰা মই বিশেষকৈ গোটেই ভাৰতবৰ্ষ মানুহক গেজাবামকে উদ্দেশ্যি গোটেই ভাৰতবৰ্ষ মানুহকে নিজকে বচাওক আৰু প্ৰতিজন মানুহে যদি কৰোণাৰ বিৰুদ্ধে এজন যোদ্ধা হয় কৰোণা নিশ্চয় হাৰিব নিজে পৰিষ্কাৰ থাকিব লাগিব চেনিটাইজাৰ হাত মুখ ভালকৈ ধুব লাগিব সময়মতে চেনিটাইজ কৰিব লাগিব তেতিয়া হয়তো এই বিপদৰ পৰা আমাক ৰক্ষা মাস্ক পৰিধান কৰিব দেখা গৈছে কোনোবা কোনোবাজনে মাস্ক বাৰে বাৰে টানি থাকে টানি ধৰি আকৌ কিন্তু এইটো সিস্টেম কৰিব নালাগে যেতিয়াই মাস্কটো ধৰে তেতিয়া যেতিয়া পেলাই দিব লাগে পেলালে হাতখন চেনিটাইজ কৰিলে ভাল কিন্তু বাৰে বাৰে নাকত চোৱা বাৰে বাৰে খোলা আকৌ লগোৱা টানা টানি এইবিলাক বেয়া যিকেইজনৰ পজিটিভ ধৰা হৈছে বেছিভাগৰ বয়স কিমান বেছিভাগৰে 50 এবভ হ'ব যুৱ ফালত বস্তুটো যাব তেতিয়া স্পীডটো বেছি হ'ব